বৰ্তমান ৰাজ্যত চলি আছে ভোট গণনা প্ৰক্ৰিয়া আৰু এই মুহূৰ্তত কেইবাখনো সমষ্টি কেন্দ্ৰিক আহি পৰিছে ব্ৰেকিং এক্সক্লুচিভ আপডেট হয় চেঙা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী যিগৰাকী আছে আব্দুল ৰহিম আহমেদ বহুতখিনি ভোটত আগবাঢ়ি আছে তাৰ পৰিপ্ৰেক্ষিতত মন্দিয়া সমষ্টিৰ আপডেট আমাৰ হাতত আহি পৰিছে মন্দিয়া সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল খালেক ইতিমধ্যে বহুতখিনি ভোটত আগবাঢ়ি আছে প্ৰশ্ন উত্থাপন হৈছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নিৰ্বাচনৰ পূৰ্বে বহুতখিনি চৰ্চা লাভ কৰিছিলে মন্দিয়া সমষ্টিৰ এগৰাকী প্ৰাৰ্থী অৰ্থাৎ শৰ্মান আলী আহমেদ তৃণমূলৰ প্ৰাৰ্থী শৰ্মান আলী আহমেদ বহুতখিনি চৰ্চা লাভ কৰিছিলে বহুতখিনি ট্ৰেণ্ডত আছিলে শৰ্মান আলী আহমেদ কিন্তু বৰ্তমান সময়ছোৱাত যিমানখিনি ভোট কাউণ্টিং হৈছে তাৰে ভিতৰত শৰ্মান আলী আহমেদ বহুতখিনি ভোটত পিছ পৰি আছে তাৰ পৰিপ্ৰেক্ষিতত মন্দিয়া সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল খালেক আহমেদ ইতিমধ্যে বহুতখিনি ভোটত আগবাঢ়ি আছে আৰু আমাৰ হাতত কেইবাখনো সমষ্টিৰ এক্সক্লুচিভ ব্ৰেকিং আপডেট আহি পৰিছে আমি ফুল স্ক্ৰীণত দেখুৱাইছোঁ আপোনালোকে মন কৰিব নিৰ্বাচনৰ পূৰ্বৰে পৰাই চৰ্চিত এখন সমষ্টি হৈছে মধ্য গুৱাহাটী সমষ্টিৰ জেনজি প্ৰাৰ্থী অৰ্থাৎ কুংকি চৌধুৰী অসম জাতীয় পৰিষদৰ ফালৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়োৱা কুংকি চৌধুৰী ইতিমধ্যে বহুতখিনি ভোটত পিছ পৰি গৈছে এই মুহূৰ্তত ৰাজ্যবাসীৰ কাৰণে আহি পৰিছে ব্ৰেকিং এক্সক্লুচিভ আপডেট যিমানখিনি ভোট কাউণ্টিং হৈ আছে আৰু বৰ্তমান অব্যাহত আছে ভোট গণনা প্ৰক্ৰিয়া তাৰে ভিতৰত মধ্য গুৱাহাটী সমষ্টিৰ শেহতীয়া আপডেট আহি পৰিছে আমাৰ হাতত মধ্য গুৱাহাটী সমষ্টিৰ চৰ্চিত জেনজি প্ৰাৰ্থী কুংকি চৌধুৰী ইতিমধ্যে বহুতখিনি ভোটত পিছ পৰি গৈছে তাৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰ সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী আছে অৰ্থাৎ ৰাইজৰ দলৰ প্ৰাৰ্থী অখিল গগৈ ইতিমধ্যে বহুতখিনি ভোটত আগবাঢ়ি আছে জালুকবাৰী সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বহুতখিনি ভোটত আগবাঢ়ি আছে আনফালে খোৱাং সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ এই মুহূৰ্তত বহুতখিনি ভোটত আগবাঢ়ি আছে বুলি ক'ব পাৰি আৰু যোৰহাট সমষ্টিৰ ফালৰ পৰাও আহি পৰিছে ব্ৰেকিং এক্সক্লুচিভ আপডেট যোৰহাট সমষ্টিৰ ইতিমধ্যে গৌৰৱ গগৈ অৰ্থাৎ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ইতিমধ্যে বহুতখিনি ভোটত আগবাঢ়ি আছে শেহতীয়া আমি যি তথ্য ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰি আছোঁ তাৰে ভিতৰত আটাইতকৈ ব্ৰেকিং আপডেটটো হৈছে মধ্য গুৱাহাটী সমষ্টিৰ যি শেহতীয়া বৰ্তমান সময়লৈকে যি আপডেট আহি পৰিছে মধ্য গুৱাহাটী সমষ্টিৰ জেনজি প্ৰাৰ্থী কুংকি চৌধুৰী ইতিমধ্যে বহুতখিনি ভোটত পিছ পৰি গৈছে তাৰ বিপৰীতে বিজেপি প্ৰাৰ্থী বিজয় গুপ্তা ইতিমধ্যে বহুতখিনি ভোটত আগবাঢ়ি আছে লগতে ইতিমধ্যে বৰপেটা ডিষ্ট্ৰিক্টৰ 4খন সমষ্টিৰ ইতিমধ্যে আপডেট আমাৰ হাতত আহি পৰিছে বৰপেটাৰ চেঙা সমষ্টিৰ ইতিমধ্যে কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আব্দুল ৰহিম আহমেদ বহুতখিনি ভোটত আগবাঢ়ি আছে আৰু মন্দিয়া সমষ্টিৰ যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল খালেক আহমেদ তেওঁ বহুতখিনি ভোটত আগবাঢ়ি আছে কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে মন্দিয়া সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বৰে পৰাই চৰ্চিত এগৰাকী প্ৰাৰ্থী শৰ্মান আলী আহমেদ যিমানখিনি ট্ৰেণ্ডত আছিলে যিমানখিনি পপুলাৰিটি পাইছিলে সিমানখিনি ভোট এই মুহূৰ্তত পোৱা নাই আৰু পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ তেওঁৰ ফলাফল ব্যতিক্ৰম হয় সেয়াও এক গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিব কিন্তু বৰ্তমান সময়লৈকে যেনেকুৱা ধৰণৰ আপডেট আহি পৰিছে বৰ্তমান যিমানখিনি ভোট গণনা হৈছে তাৰ ভিতৰত শৰ্মান আলী আহমেদ ইতিমধ্যে বহুতখিনি ভোটত পিছ পৰি গৈছে এই মুহূৰ্তত আটাইতকৈ ব্ৰেকিং এক্সক্লুচিভ আপডেট আহি পৰিছে আমাৰ হাতত বহুতখিনি সমষ্টিকেন্দ্ৰিক আপডেট আহি পৰিছে আপোনালোকে চাই থাকক টপ আইডিয়াপুৰৰ প্ৰতিটো আপডেট আপোনালোকে চাই থাকক নিৰ্বাচনৰ ফলাফলৰ প্ৰতিটো আপডেট আমাৰ টপ আইডিয়া প্ৰ চেনেলৰ জৰিয়তে ধাৰাবাহিক আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ গতিকে এই খবৰটো অকলেই শ্বেয়াৰ কৰক